পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক আৰ জি টি অধ্যয়ন ইউটিউব চেনেলটোলৈ আজি এইটো ভিডিঅ'ত আমি কেইটামান এ ডি এমছ আৰু ফ্ৰেজেছৰ এম চি কিউ চাম আৰু ইয়াৰ আগতে এটা ভিডিঅ' দিয়া হৈছিলে ফ্ৰেজেছ আৰু ই ডি এমছৰ ওপৰত এটা পাৰ্ট প্ৰথম পাৰ্টটো যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক আছে লিংকটো ভিজিট কৰি প্ৰথম পাৰ্টটোৰ ভিডিঅ'টো চাই লওক আৰু যদি পি ডি এফটো লাগে তেতিয়াহ'লে যিটো টেলিগ্ৰামৰ চেনেল আছে আৰ জি টি আণ্ডাৰ স্ক'ৰ অধ্যয়ন আন্ডার স্কোর অধ্যয়ন তাত আপোনালোকে ভিজিট কৰিব আর তাত গই পিনে আপোনালোকে পিডিএফ ডি লই লৈ লব ওকে হ্যাঁ আজি আমি কি কি কুৱেশ্যন আছে এইকেইটা চাই লওঁ প্রথম যিটো কুৱেশ্যন এই কুৱেশ্যনটো হৈছে এপল অফ ডিসকর্ড এপল অফ ডিছকৰ্ডৰ মিনিংটো কি চাৰিটা অপশন আছে হৈছে রিজন ফর কোয়ারেল অপশন বি হোপফুল এটেনশ্যন অপশন সি সিনসিয়ার এফেকশ্যন এন্ড অপশন ডি ফ্রুটফুল ডিসকাশন এপল অফ ডিছকৰিট যিটো ইডিএমছ হয় এইটো আচলতে এটা গ্ৰীক ভাষাৰ ইডিএমছ হয় গ্ৰীক ভাষাৰ পৰা আহিছে গ্ৰীক ভাষাত এটা সময়ত এনেকুৱা হৈছিলে এটা আপেল লৈ পিনে গ'ল্ডেন এটা আপেল আছিলে গ'ল্ডেন এপল লৈ পিনে এটা কাজিয়াৰ সূত্ৰপাত সৃষ্টি হৈছিলে দুই পক্ষৰ মাজত আৰু তেতিয়াৰে পৰা এই যিটো ইডিএমছ আছে সেইটো প্ৰচলিত কোনো এটা বস্তু লৈ পিনে বা কোনো এটা টপিক লৈ পিনে যদি কাজিয়া হয় দুই পক্ষৰ মাজত দুজনৰ মাজত তেতিয়াহ'লে আমি সেই বস্তুটোক এপুল অফ ডিচকট বুলি কওঁ ঠিক আছে অৰ্থাৎ আমি কি ক'ব পাৰোঁ কাজিয়াৰ কাৰণ এপুল অফ ডিচকৰ্ট হৈছে কাজিয়াৰ কাৰণ যিকোনো বস্তু লৈ হ'ব পাৰে যিকোনো বিষয় লৈ হ'ব পাৰে যদি কোনো এটা বিষয় লৈ পিনে বা কোনো এটা বস্তু লৈ পিনে দুয়োপক্ষৰ মাজত কাজিয়া হয় তেতিয়াহ'লে তাক কোৱা হয় এপুল অফ ডিচকৰ্ট অৰ্থাৎ ৰিজন ফৰ কোৱাৰেল কোনটো অপশ্যন অপশ্যন এ ৰিজন ফৰ কোৱাৰ ইয়াত মিনিংটো আছে আপোনালোকে এবাৰ চাই ল'ব ঠিক আছে বা পি ডি এফ টো অলৰেডি ক'লোৱেই যিটো আৰ জি টি আণ্ডাৰ স্ক'ৰ অধ্যয়ন হয় টেলিগ্ৰাম চেনেলটো এই এইটো চেনেলত ভিজিট কৰি আপোনালোকে লৈ ল'ব পাৰিব এট দি ইলেভেনথ আৱাৰ এট দি ইলেভেন্থ আৱাৰ মানে কি এট দি ইলেভেন্থ আৱাৰ মানে হৈছে একেবাৰে শেষ মুহূৰ্তত একেবাৰে লাষ্ট মমেণ্টত যদি কিবা এটা হয় তাকে কোৱা হয় এট দি ইলেভেন্থ আৱাৰ লাষ্ট মমেণ্ট অ'কে আমি এট দি ইলেভেনথ আৱাৰ বুলি ক'লে আমি কি ক'ব পাৰোঁ লাষ্ট ম'মেণ্ট এতিয়া লাষ্ট মুমেণ্ট থকা অপশ্যন আছে নেকি চাই লওঁ লাষ্ট ৱৰ্ডটো থকা এট ইলেভেন এ এম এইটো নহয় এট ইলেভেন পি এম সেইটো নহয় ওৱান আৱাৰ বিফ'ৰ মিড নাইট এইটোও নহয় আচলতে যিবিলাক ই ডি এমছ হয় আমি যিটো ইলেভেন ইয়াত পাইছোঁ বা আৱাৰ পাইছোঁ একচুৱেল সেইটোকে নহয় নহয় জানো বেলেগ এটা মিনিংহে তাত লুকাই থাকে এট দ্য ইলেভেনথ আৱাৰৰ মিনিংটো কি এট দ ভেৰি লাষ্ট মিনিট একেবাৰে শেষ মুহূৰ্তত মানে তাৰ মিনিংটোৱে হৈছে এন কি এট দি ইলেভেন্থ আৱাৰ অ'কে অপশ্যন ডি হ'ব তেতিয়াহ'লে অপশ্যন ডি বিট এৰাউণ্ড দি বুছ বিট এৰাউণ্ড দি বুচ মানে কি বিট এৰাউণ্ড দি বুচৰ মিনিংটো এইটো হয় যদি আমি কোনো এটা টপিক যিটো টপিক বৰ্ণনা কৰি আছোঁ মেইন পইণ্টত নাহি পিনে বেলেগহে বৰ্ণনা কৰি আছোঁ অৰ্থাৎ যিটো টপিক বৰ্ণনা কৰিব লৈছোঁ সেই টপিকটো মেইন পইণ্টত নাহি বেলেগ তাৰ আনুষংগিক বিষয়বিলাকহে আমি কৈ আছোঁ ঠিক আছে তাকে কোৱা হ'ব বিথ এৰাউণ্ড দি বুচ অৰ্থাৎ মেইন যিটো পইণ্ট সেইটো এভইড কৰা মেইন পইণ্টটো মূল ভাৱটো এভইড কৰি মূল ভাৱটো বেছি গুৰুত্ব নিদি বাহিৰা মানে কথাবিলাক আলোচনা কৰাটো মেইন টপিকত নাহে এনেকুৱা হয় নহয় কিছুমান ক্ষেত্ৰত যেতিয়া কোনোবাই কিবা এটা কাহিনী বৰ্ণনা কৰিবলৈ লয় কিবা এটা ঘটনা হৈছে সেইটো আপোনাৰ আগত বৰ্ণনা কৰিবলৈ লয় কিন্তু মেইন ট মেইন পইণ্টত নাহে মেইন কথাটো পিছত কয় তাৰ আগত একেবাৰে আৰম্ভণিৰ পৰা আৰম্ভ কৰে মানে মই গৈছিলোঁ তেনেকৈ পাইছিলোঁ তাক লগ পাইছিলোঁ তেনেকৈ কি হৈছে সেইটো নকয় গতিকে এইটো ছিটুৱেচনকে য'ত নেকি মেইন পইণ্টত নাহে তাৰ আশে পাশে ঘূৰি থাকে সেইটোকে কোৱা হয় বিথ এৰাউণ্ড দি বোছ অ'কে আমি অপশ্যনকেইটা চাই লওঁ কি আছে এভইড এভইড প্ৰেইজিং চামুৱান এণ্ড ডিমিন সেইটো নহয় এভাৰ দি মেইন পইণ্ট বাই টকিং ইন এ ৰাউণ্ড এবাউট টুৱে এইটোৱে হৈছে এভৰ দি মেইন পইণ্ট মেইন পইণ্টটোহে এভইড কৰে টকিং টকিং ইন এ ৰাউণ্ড এবাউট টুৱে অৰ্থাৎ বাকী চব কথা কয় কিন্তু মেইন পইণ্টটো এভইড কৰে অপশ্যন বি টো ইয়াত মিনিংটো আছে আপোনালোকে চাব টু এভাৰ দি মেইন টপিক অ'কে টু এভাৰ দি মেইন টপিক বেগ এণ্ড বেগেজ বেগ এণ্ড বেগেজ মানে কি বেগ এণ্ড বেগেজ যিটো ইডিয়াম এইটোৰ মিনিং হৈছে কালি টোপোলা লৈ অসমীয়াত যদি আমি কওঁ অঁ সমস্তখিনি বস্তু লয় মানে গোটেই বস্তুবোৰ লৈ যোৱাটোকে কয় বেগ এণ্ড বেগেজ অ'কে আমি এনেকৈ ক'ব পাৰোঁ উইথ অল বিলংগিংছ বুলি ক'ব পাৰোঁ উইথ অল বিলংগিংছ অৰ্থাৎ এজন ব্যক্তিৰ যিমান বস্তু আছে গোটেই বয় বস্তু লৈ যোৱাটোকে কোৱা হয় বেগ এণ্ড বেগেজ যেনেকৈ এই ব্যক্তিজনলৈ আপোনালোকে চাব সমস্ত বস্তুখিনি লৈ গৈছে ঠিক আছে এটা খুব কমন এটা বৰ্ড এক্সামত হেৰিও আহে কি কয় মিক্স চেণ্টেঞ্চ এটা বনাবলৈ দিয়ে আৰু খুব কমন এটা আমি তেওঁলোকক চেণ্টেঞ্চ লিখাওঁ যেনেকৈ দি অল্ড মেন লেফ্ট দ্য ভিলেজ বেগ এণ্ড বেগিছ বেগ এণ্ড বেগিছ অৰ্থাৎ বুঢ়া মানুহজন বৃদ্ধ মানুহজন গাঁওখন এৰি গুচি গ'ল তালি টোপলালৈ গাঁওখনেৰে গুচি গ'ল অ'কে গতিকে বেগ এণ্ড বেগেজৰ মিনিংটো হৈছে কি তালি টোপলালৈ গুচি যোৱা মানে গোটেইখিনি বস্তু লৈ গুচি যোৱা উইথ বাৰ্ডেন নহয় উইদাউট এনি এইম নহয় উইদাউট হেপিনেছ নহয় উইথ অল অফ ওৱান্স পজেচনছ অৰ্থাৎ এজন মানুহৰ যিমানখিনি বস্তু আছে পজেচন মানে নিজৰ বুজোৱা নহয় জানো এজন মানুহৰ যিমান বস্তু আছে সমস্তখিনি বুজালে বেগ এণ্ড বেগেজ বুলি কোৱা হয় অ'কে বেগ এণ্ড বেগেজ আৰু এটা খুব চেণ্টেঞ্চ এডৰ আহে যেনেকৈ এই এক্সাম্পলটোৱে মই কৈছোঁ মেন লেফট দা ভিলেজ উইথ বেগ এণ্ড বেগেজ বেগ এণ্ড বেগেজ তেনেকুৱা এটা চেণ্টেঞ্চ আহে আৰু পাৰ্ট দি দিয়ে ধৰক এইটো এটা পাৰ্ট এইটো এটা পাৰ্ট তাৰপিছত এইটো এটা পাৰ্ট আৰু এইটো এটা পাৰ্ট কোনটো পাৰ্টত ভুল আছে উলিয়াব দিয়ে ইয়াত কোনটো পাৰ্টত ভুল আছে বেগ এণ্ড বেগেজৰ আগত প্ৰেপজিশ্যন ইউজ কৰিব নালাগে উইথ নহয় চেণ্টেঞ্চটো তেনেকুৱা আহে মেন লেভ দি ভিলেজ উইথ বেগ এণ্ড বেগেজ তেতিয়া আমি উইথটো ৰিমুভ কৰিব লাগিব প্ৰেপজিশ্যন বেগ এণ্ড বেগেজৰ আগত প্ৰয়োজন নাই অ'কে অপশ্যন কোনটো হ'ব তেতিয়াহ'লে অপশ্যন ডি টো ইয়াত এডিশ্যনেল ইনফৰমেশ্যন আছে যেনেকৈ মিনিংটো কি মিনিংটো হৈছে উইথ অল বিলংগিংছ অৰ্থাৎ গোটেই বিলাক বস্তু লয় যিমান বস্তু আছে সিমান বস্তু লৈ পিনে বুজালে কি কয় বেগ এন বেগেজ বুলি কোৱা হয় উইথ অল বিলংগিংছ অ'কে বেড অফ ৰ'জেছ বেড অফ ৰ'জেছৰ মিনিংটো কি বেড অফ ৰ'জেছৰ মিনিংটো হৈছে কমফৰ্টেবল প্লেচ কি ক'ব পাৰোঁ কমফৰ্টেবল প্লেচ অৰ্থাৎ আৰামৰ ঠাই এ প্লেচ অফ কমফৰ্ট বুলি ক'ব পাৰোঁ এ প্লেচ অফ কমফৰ্ট অ'কে এ প্লেচ অফ কমফৰ্ট আৰামৰ ঠাই প্লেজেণ্ট লিভিং বেড মেইড অফ ৰ'জেছ বেড মেইড অফ ৰ'জেছটো নহয় চিম্পুল লিভিং নহয় ফ্লাৱাৰ গাৰ্ডেনৰ লগত কোনো কথাই নাই আগতেও কৈছে ইডিএমছ যিটো দেখাইছে সেইটো একচুৱেল মিনিং ইয়াত নহয় বেলেগ মিনিং এটা লুকাই থাকে গতিকে বেড অফ ৰ'জেছটো নহয় কি কয় বেড মেইড অফ ৰ'জেছটো নহ'বই এই ফ্লাৱাৰ গাৰ্ডেনো নহ'ব চিম্পুল লিভিং নহ'ব প্লেজেণ্ট লিভিং হ'ব ঠিক আছে আনন্দেৰে জীয়াই থকাটো খুব কমফৰ্টেবল আৰু লাইফ সেইটো হৈছে বেড অফ ৰ'জেছ ওকে কমফর্টেবল প্লেস বা এ প্লেস অফ কমফোর্ট কব কারো অপশন কোনটা অপশন এ এ প্লেস অফ কমফোর্ট যে ফর এক্সাম্পল লাইফ ইজ নট অলওয়েজ এ বেড অফ রোজেস জীবনটি সদা বেড অফ রোজেস নহয় মানে ইমান প্লেজেন্ট নহয় ইমান আরাাম নহয় এন এক্স টু গ্রিন্ড তার মিনিংটু কি এন এক্স টু গ্রিন্ড এন এক্স টু গ্রিন্ডর মিনিং এটা সেলফিস একট স্বার্থ জড়িত হয়ে থকা কামক সেলফিস কব কো যত নাকি স্বার্থ জড়িত হয়ে থাকে এই স্বার্থ জড়িত হয়ে থাকা কামক এন এক্স টু গ্রীন কোয়া হয় এন এক্স টু গ্রিন ওকে স্বার্থ থাকিব অর্থাৎ সেলফিস ওয়ার্ড লাগিব অপশন এ টু হ্যাভ এডিকুয়েট মিনস অফ সাবসিস্টেন্স অপশন বি টু হ্যাভ এন ইনডোমিটেবল টাস্ক টু একমপ্লিশ অপশন সি টু হ্যাভ এ সেলফিশ মোটিভ ইন ডুইং সামথিং কিনা এটা সেলফিশ মোটিভ থাকে মিনিংটো হৈছে যিটো নেকি খেলি মেলি হৈ থকা বিশৃংখল হৈ থকা প্ৰপাৰলি এৰেঞ্জ হৈ নথকা তাক বুজাব এট ছিক্স এছ এন ছেভেন মানে যিটো নেকি কি হয় প্ৰপাৰলি এৰেঞ্জ হৈ থকা নাই খেলি মেলি যেনেকৈ ইয়াত ফটোত দেখিবলৈ পাইছে আপোনালোকে যিমান ফাইল পত্ৰ আছে বয় বস্তুবোৰ যেনে তেনে খেলি মেলি হৈ আছে গতিকে আমি এনেকৈ ক'ব পাৰোঁ এট ছিক্সেছ এণ্ড চেভেনছ টু ডি জৰ্ডাৰ বুলি ক'ব পাৰোঁ ঠিক আছে ডিজৰ্ডাৰ যিটো অপশ্যন এতে আছে ডি জৰ্ডাৰ ডি জৰ্ডাৰ মানে যিটো মিল নাই অ'কে খেলি মেলি হৈ আছে গতিকে অপশ্যন কোনটো হ'ব অপশ্যন এ ডি জৰ্ডাৰ অ'কে অপশ্যন এ বেড ব্লাড বেড ব্লাডৰ মিনিংটো কি এতিয়া ব্লাডৰ লগত ৰিলেটেড বহুতকেইটা আহে কিন্তু আপোনালোকে মনত থ'ব এটা হৈছেতো বেড ব্লাড যিটো নেকি এইটো কুৱেশ্যনত দিছে বেড ব্লাড এটা আহে ব্লু ব্লাড ব্লু ব্লাড তেনেকৈ এটা পাওঁ আমি ফ্ৰেছ ব্লাড ফ্ৰেছ ব্লাড ঠিক আছে ফ্ৰেছ ব্লাড বেড ব্লাড হৈছে যাৰ লগত নেকি কোনো শত্ৰুতা ভাৱ থাকে অৰ্থাৎ এনিমিটি বুলি ক'ব পাৰোঁ ঠিক আছে কি ক'ব পাৰোঁ আমি শত্ৰুতা ভাৱ থকা এনমিটি বুলি ক'ব পাৰোঁ শত্ৰু ভাৱ থকাটো বেড ব্লাড বুলি কয় বা কাৰোবাৰ লগত ৰিলেশ্যনটো বেয়া সেইটোক কোৱা হয় বেড ব্লাড তাৰপিছত ব্লু ব্লাড ব্লু ব্লাড মানে হাইলি ফেমিলিৰ পৰা বিলং কৰা বা হাই ফেমিলি বা ৰিচ ফেমিলিৰ পৰা বিলং কৰা বা নবল ফেমিলিৰ পৰা বিলং কৰা অভিজাত অভিজাত ফেমিলিৰ পৰা বিলং কৰিলে ব্লু ব্লাড বুলি কয় আৰু ফ্ৰেছ ব্লাড হৈছে নিউ যদি কোনোবাই জইন কৰে নিউ মেম্বাৰ বুলি ক'ব পাৰোঁ ফৰ এক্সাম্পল যদি হোৱাটছএপত কাৰোবাক যদি নতুনকৈ এড কৰিছে তেতিয়াহ'লে তেওঁক ফ্ৰেছ ব্লাড বুলি ক'ব ফ্ৰেছ মানে সতেজ নহয় জানো অৰ্থাৎ তাজা নতুন সেইটো গতিকে ব্লাউজৰ লগত তেনেকুৱা এডিএমবিলাক আহে বেড ব্লাউজৰ মিনিংটো কি বেড ব্লাউজৰ মিনিং হৈছে এনিমিটি শত্ৰুতা ভাৱ ক'ব পাৰোঁ বেয়া আৰু বেয়া অৰ্থত বেড ব্লাডটো ইউজ কৰা হয় অৰ্থাৎ ইল ফিলিং অপশ্যন নে ক'ৰ কোৱালিটিও নহয় ল' ষ্টেটাছ নহয় হাৰ্ড লাগ নহয় ইল ফিলিংটো কোৱা হয় বেড ব্লাড অ'কে ইল ফিলিং অপশ্যন নাই বেড অফ থৰ্ণছ আগতে পাইছিলোঁ বেড অফ ৰ'জেছ আৰামৰ ঠাই আৰু বেড অফ থৰ্ণছ হ'লে কি হ'ব যিটো নেকি আৰামৰ নহয় অপজিট হ'ব আনকমফৰ্টেবল হ'ব বেড অফ ৰ'জেছটো আছিলে কমফৰ্টেবল বেড অফ থৰ্ণছ হ'লে আনকমফৰ্টেবল হ'ব বা বিপদেৰে ভৰপূৰ বাধাৰে ভৰপূৰ তেনেকৈ বেড অফ থৰ্ণছ হ'লে আমি এনেকৈ ক'ব পাৰোঁ য'ত নেকি অবষ্টিকেলছ আছে অৰ্থাৎ বাধা আছে কি আছে য'ত বাধা আছে তাক কোৱা হ'ব বেড অফ থৰ্ণছ বা আমি এনেকৈ ক'ব পাৰোঁ কোনো এখন আনকমফৰ্টেবল ঠাই আন কমফৰ্টেবল প্লেচ আনকম্ফৰ্টেবল যদি প্লেচ হয় তেতিয়াহ'লে বেড অফ থৰ্ণছ বুলি কয় অ'কে কোনটো অপশ্যন হ'ব টু ৰেইন হেভিলি সেইটোতো নহয় এ ভেৰি আনকমফৰ্টেবল চিটুৱেশ্যন এইটো অপশ্যন বি টো অপশ্যন বি টো মিনিং হৈছে এ ভেৰি আনকমফৰ্টেবল চিটুৱেশ্যন অৰ্থাৎ বেড অফ থৰ্ণছ অ'কে আন এক্সপেক্টেড মিছফৰচুন নহয় আৰু টু উইফ হেভিলি ছাডেনলিও নহয় বেড অফ থৰ্ণছ মানে য'ত বেৰিয়াৰ থাকিব য'ত বিপদ থাকিব য'ত বাধা থাকিব সেইটো ফুল অফ অপষ্টেকেলছ অৰ্থাৎ বাধাৰে ভৰপূৰ লাইফ ইজ ইউজুৱেলি ফুল অফ বেড অফ থৰ্ণছ জীৱনটো আচলতে বাধাৰে ভৰপূৰ বা পৰিপূৰ্ণ বুলি কৈছে বিগ ব্লেক এণ্ড ব্লু বিট ব্লেক এণ্ড ব্লুৰ মিনিংটো কি চাৰিটা অপশ্যন শ্ল'লি মডাৰেটলি চিভিয়াৰলি আৰু অকেজনেলি বিট ব্লেক এণ্ড ব্লুৰ মিনিংটো হৈছে কাৰোবাক যদি অত্যাধিক মানে অত্যাধিক মৰাটোকে কোৱা হয় বিট ব্লেক এণ্ড ব্লু বেছি মৰাইটো অৰ্থাৎ এনেকুৱা হৈছে মাৰৰ কোবত মানে ক'লা পৰি গৈছে সেইকাৰণে বিট ব্লেক এণ্ড ব্লু বুলি কৈছে ব্লেক হয়তো আছে বিট ব্লেক এণ্ড ব্লু অৰ্থাৎ মাৰৰ কোবত এনেকুৱা মাৰিছে ইমানেই বেছি মাৰিছে বেছি মানে টু মাছ বুলি ক'ব পাৰোঁ বেছি বা আমি এনেকৈ ক'ব পাৰোঁ চিভিয়াৰলি চিভিয়াৰলি বেছি মাৰিছে ঠিক আছে বেছি যদি মাৰে তেতিয়াহ'লে বিট ব্লেক এণ্ড ব্লু বুলি কোৱা হয় শ্লি নহয় মডাৰটলিও নহয় অকেজনেলি নহয় চিভিয়াৰলি তীব্ৰ মানে কি ভাল মানে সেইটো বিট ব্লেক এণ্ড ব্লু ব্ৰিং টু বুক ব্ৰিং টু বুকৰ মিনিংটো কি ব্ৰিং টু বুকৰ মিনিংটো হৈছে কাৰোবাক দায়ী কৰা ঠিক আছে কোনো এটা কামৰ কাৰণে অফিচিয়েলি কাৰোবাক আমি ক'ব পাৰোঁ অফিচিয়েলি যদি কাৰোবাক পানিছ কৰা হয় অফিচিয়েলি কাৰোবাক যদি পানিচমেণ্ট দিয়া হয় বা অফিচিয়েলি কাৰোবাক যদি দুখী বুলি গণ্য কৰা হয় বা কোনো এটা কামৰ কাৰণে কোনো এজন ব্যক্তিয়ে দায়ী বুলি কোৱা হয় তেতিয়া তাক কোৱা হয় ব্ৰিং টু বুক অ'কে তাত আমি একাউণ্টেবল ক'ব পাৰোঁ সি ক'ব পাৰোঁ একাউণ্টেবল যি তেনেকুৱা অপশ্যন এট আছে হেল্থ একাউণ্টেবল ৰিৱাৰ্ডেড চুইটেবলি নহয় পানিচমেণ্ট হ'লে ৰিৱাৰ্ডটো নহ'বই ছাপৰ্টেড ফুলী নহয় কিয়নো ইয়াত দায়ীহে কৈছে দোষী সাব্যস্ত কৰাহে হয় গিভেন এ প্ৰম'চন প্ৰম'শ্যনটো নহয় হেল্থ একাউণ্টেবল অৰ্থাৎ কাৰোবাক দায়ী কৰা ব্ৰিং টু বুক অ'কে মিনিংটো ইয়াত আপোনালোকে চাব ব্ৰিং টু বুকৰ মিনিংটো কি অফিচিয়েলি পানিছ ছাম ৱান অ'ৰ কল দেম টু একাউণ্ট ফৰ দেট বিহেভিয়াৰ কোনো বিহেভিয়াৰৰ কাৰণে তেওঁলোকক অফিচিয়েলি যদি পানিচমেণ্ট দিয়া হয় বা তেওঁলোকক যদি দোষী সাব্যস্ত কৰা হয় তাকেই কোৱা হয় ব্ৰিংক টু বুক টু লাইট টু লাইটৰ মিনিং টু লাইটৰ মিনিংটো হৈছে বৰ্তমান প্ৰকাশ পাই গৈছে অ'কে তাক কোৱা হ'ব কি ব্ৰিং টু লাইট কনফিউজ নহ'ব টু বুক মানে হৈছে পানী দিয়া বা কাৰোবাক একাউণ্টেবল কৰা অৰ্থাৎ দুখী কৰা বা কোনোবা এটা কামৰ কাৰণে তেওঁ দায়ী বুলি কোৱা কোৱা গণ্য কৰা আৰু ব্ৰিংক টু লাইট মানে হৈছে প্ৰকাশ পোৱা ঠিক আছে ৰিভিল কৰা বা আমি ক'ব পাৰোঁ ডিচক্ল'জ কৰা কি কৰা ডিচক্ল'জ অপশ্যনতটো ৰিভিল নাই গতিকে ডিচক্ল'জ লিখিব লাগিব বা কেতিয়াবা ৰিভিলো থাকিব পাৰে এনেকৈ ৰিভিলো থাকিব পাৰে অ'কে আৰ্লি মৰ্ণিংটো নহ'ব কামিং বেক টু হোম নহ'ব কমফৰ্টেবল নহ'ব ব্ৰিং টু লাইট মিনছ ডিচক্ল'জ অ'ৰ ৰিভিল অপশ্যন বি ব্লেক শ্বিপ ব্লেকশ্বিপৰ মিনিংটো কি ব্লেকশ্বিপৰ মিনিংটো হৈছে বেয়া স্বভাৱৰ মানুহ অ'কে ব্লেকশ্বিপৰ মিনিংটো হৈছে কি বেয়া স্বভাৱৰ অৰ্থাৎ এবিল মাইণ্ডেড বুলি ক'ব পাৰোঁ এবিল মাইণ্ডেড বেয়া স্বভাৱৰ মানুহ বা আমি এনেকৈ ক'ব পাৰোঁ ডিছগ্ৰেছফুল বুলি ক'ব পাৰোঁ কি ক'ব পাৰোঁ ডিছগ্ৰেছফুল পাৰ্চন ডিছগ্ৰেছফুল পাৰ্চন পাৰ্চন দেই পাৰ্চন ডিছগ্ৰেছফুল পাৰ্চন অ'কে ডিছগ্ৰেছফুল পাৰ্চন গতিকে কোনটো অপশ্যন হ'ব অপশ্যনকেইটা আমি চাই লওঁ কি কি আছে প্ৰথম অপশ্যনটো আছে কি এ গ্ৰেচফুল পাৰ্চন গ্ৰেচফুল নহয় অপশ্যন বি এ ডিছগ্ৰেছফুল পাৰ্চন অপশ্যন বিটো হ'ব ডিছগ্ৰেছফুল পাৰ্চন ফুলিছ নহয় জেণ্টেলমেন নহয় ব্লেকশ্বিপ মানে আৰু বংশৰ কলংক বুলি ক'ব পাৰোঁ কোনো এজন যদি বেয়া স্বভাৱৰ মানুহ থাকে বেয়া মাইণ্ডেড এভিল মাইণ্ডেড থাকে তেতিয়াহ'লে তেওঁক ব্লেকশ্বিপ বুলি কোৱা হয় অ'কে ব্লেকশ্বিপ এ ডিচক্ৰেচিবল পাৰ্চন এন এব মাইণ্ডেড মেন এন এব মাইণ্ডেড পাৰ্চন এনেকৈ ক'ব পাৰোঁ অপশ্যন বি বাই ফিট এণ্ড ষ্টাৰ্ট বাই ফিটছ এণ্ড ষ্টাৰ্টৰ মিনিংটো কি বাই ফিটচ এণ্ড ষ্টাৰ্টছৰ মিনিংটো হৈছে যিটো নেকি ৰেগুলাৰ নহয় ইৰেগুলাৰলি বুলি আমি ক'ব পাৰোঁ অ'কে তাৰ মিনিংটো কি আমি ক'ব পাৰোঁ ইৰেগুলাৰলি ইৰেগুলাৰলি অৰ্থাৎ যিটো ৰেগুলাৰ নহয় কোনটো অপশন হবুট রেগুলার নহয় নট ফিট টু স্টার্ট নহয় গুড ওমেন সে নহয় গুড ওমেন এই একচুয়ালি হয়তো ডাব্লিউ আছেলে ওকে নট রেগুলার অর্থাৎ ইরেগুলারলি ইরেগুলারলি মানে তো নট রেগুলার অপশন সি বাই ফিটস এন্ড অর অপশন মিনিং টু কি মিনিং নট রেগুলার অর্থাৎ রেগুলার নহয় মানে ইরেগুলারলি নিয়মিতভাবে যে হয় বাই ফিটস এন্ড স্টার্টস বোল্ড ফ্রম দি ব্লু বই ফ্ৰম দি ব্লুৰ মিনিংটো কি ছাডেন ডিজাষ্টাৰ ইন ট্ৰাভল ব্লেচিং ফ্ৰম এ বব অ'ৰ টু ৰিমেইন নিউট্ৰেল বইল ফ্ৰম দি ব্লু আমি এনেকৈ কওঁ নহয় বিনা মেঘে বজ্ৰপাত বুলি কওঁ অসমীয়াত যদি আমি কওঁ বিনা মেঘে বজ্ৰপাত আৰু ইয়াৰ মিনিংটো একচুৱেলি কি হয় যিটো নেকি আন এক্সপেক্টেড ছেড নিউজ হয় যিটো আমি এক্সপেক্ট নকৰোঁ কোনো এক আন এক্সপেক্টেড আন এক্সপেক্টেড যদি চেড নিউজ হয় দুখৰ খবৰ হয় তেতিয়াহ'লে আমি তাক কওঁ বল্ড ফ্ৰম দি ব্লু অৰ্থাৎ কোনো চান্স নাছিলে মানে এইটো খবৰ অহাৰ আন এক্সপেক্টেড আশাই কৰিব নোৱাৰে কিন্তু সেইটো হৈ গ'ল তাকে কোৱা হয় কি কয় বল্ড ফ্ৰম দি ব্লু যেনে বিনা মেঘাই যদি বজ্ৰপাত হ'ব পাৰে ঠিক সেইদৰে কোনো এক্সপেক্ট নকৰাকৈ যদি চেড নিউজ আহিছে তাক কোৱা হ'ব ব'ল্ড ফ্ৰম দি ব্লু তেনেকৈ ৰিলেট কৰিব পাৰি অৰ্থাৎ ছাডেন ডিজাষ্টাৰ বুলি ক'ব পাৰোঁ ছাডেন ডিজাষ্টাৰ হঠাৎ মানে অৰ্থাৎ যদি কোনো বেয়া খবৰ আহে কোনো দুৰ্যোগ আহে কোনো বিপদ আহে ইয়াকে কোৱা হ'ব ব'ল্ট ফ্ৰম দি ব্লু ইন ট্ৰাবল নহয় ব্লেচিংটো নহয় আৰু টু ৰিমেইন নিউট্ৰেল সেইটো নহয় কি হ'ব ছাডেন ডিজাষ্ট অপশ্যন এ অ'কে অপশ্যন এ অল ইন অল অল ইন অলৰ মিনিংটো কি অল ইন অলৰ মিনিংটো দুই ধৰণৰ হয় এটা হৰ্ভে হৰ্বা বুলি কওঁ যেনেকৈ মাই ফাদাৰ ইজ অল ইন অল ইন আৱাৰ ফেমিলি আমাৰ ফেমিলি দেউতাই হৈছে অল ইন অল্ফ হৰ্বে হৰ্ভা বা আমি এনেকৈ ক'ব পাৰোঁ অন দি হোল অন দি হোল বুলি ক'ব পাৰোঁ বা এজ এ হোল অন দি হোল অন দি হোল ক'ব পাৰোঁ ঠিক আছে বা কনচিডাৰিং এভৰিথিং সকলোখিনি গণ্য কৰি বা মুঠৰ ওপৰত আমি ক'ব পাৰোঁ মুঠৰ ওপৰত কনচিডাৰিং এভৰিথিং এভৰিথিং মুঠৰ ওপৰত বা অন দি হোল বা হরভে হর্বা তেনকে অল থিংস কনসিডার্ড এইটোয় হয় কনসিডারিং এভ্রিথিং মানে টু অল থিংস কনসিডার্ড ওকে ফার্স্ট ইন দি লাইন নহয় কমপ্লিটলি লস নয় এভরি পার্সন নহয় অল ইন অল মানে কি অল ইন অল মানে অল থিংস কনসিডার্ড ওকে অন দি হল এক্সাম্পল সালে আপনাদের বুঝি পাব যে শিয়র ইট রেইন্ড অন আওয়ার ভেকেশন বাট অল ইন অল উই হ্যাড এ গ্রেট টেম নিশ্চিতভাবে আমার ভেকেশনত বরুণ দিয়েছিল কিন্তু মুঠৰ ওপৰত এটা ভাল সময় আমি পার অলিনল উই হেড এ গ্ৰেট টেম মানে আমাৰ আমি এতিয়া ভাল সময় পাৰ কৰিলোঁ মুঠৰ ওপৰত তাত কিছুমান বেয়া থাকিব পাৰে কিন্তু অভাৰ অল আমি ক' ন অভাৰ অল বা অন দি হোল গোটেইখিনি সামৰি মানে আমি অন্ততঃ এটা ভাল সময় পাৰ কৰিছোঁ সেইটোৱে হৈছে অলিনল ব্ল' ৱান্স অ'ন ষ্ট্ৰাম্পেট ব্ল' ৱান্স অ'ন ষ্ট্ৰাম্পেট অৰ্থাৎ নিজৰ ট্ৰাম্পেট নিজে বজোৱা ট্ৰাম্পেট কি ট্ৰাম্পেট হৈছে এক প্ৰকাৰৰ ইনষ্ট্ৰুমেণ্ট এক প্ৰকাৰ কি ইনষ্ট্ৰুমেণ্ট নিজৰ ট্ৰাম্পেত নিজে বজোৱা মানে কি নিজৰ ট্ৰাম্পেট নিজে বজোৱা মানে নিজৰ সুনাম নিজে কৰা ঠিক আছে নিজৰ সুনাম প্ৰেছ কৰা নিজে প্ৰেছ কৰা নিজৰ সুনাম নিজে কৰা প্লে অন ইউৰ ইনষ্ট্ৰুমেণ্ট সেইটোতো নহ'বই প্ৰেক্টিচ প্লেইং মিউজিক মিউজিকৰ কথা নাই ব'ষ্ট এবাউট ওৱানছ অ'ন কোৱালিটিছ এইটো অপশ্যন চিটো হ'ব ব'ষ্ট এবাউট ওৱানছ অ'ন কোৱালিটিছ নিজৰ যি কোৱালিটি সেই কোৱালিটিটো লৈ গৰ্ব কৰা বা অহংকাৰ কৰা অ'কে নিজৰ কোৱালিটি লৈ পিনে গৰ্ব কৰা অহংকাৰ কৰাটোকে কোৱা হয় ব্ল' ৱান্স অ'ন ট্ৰাম্পেট অৰ্থাৎ নিজৰ প্ৰেজ নিজে কৰা প্ৰেজ ৱান্ফ বুলি আমি ক'ব পাৰোঁ নিজৰ প্ৰশংসা নিজে কৰা মানে এইটোকে কোৱা হয় ব্ল' ওৱান ফ্ৰম ইউৰ ইনষ্ট্ৰুমেণ্ট সেইটো নহয় ইনষ্ট্ৰুমেণ্টৰ কথাই নাই গতিকে কোনটো হ'ব অপশ্যন চি এইটো প্ৰেজ ইয়ৰ চেল্ফান চেল্ফ ব্ল' য়ৰ অ'ন ট্ৰাম্পেট এম ফ্ৰেণ্ডছ ফ্ৰেণ্ডৰ মাজত নিজৰ প্ৰশংসা নিজে নকৰিবা বাই হুক অ'ৰ বাই ক্ৰুক খুব কমন এটা ইডিএম হয় বাই হুক আৰু বাই ক্রুক বাই হুক অর বাই ক্রুক যাকে আমি কো যে কোনো উপায়রে যার মিনিংটু কি যে কোনো উপায়রে বা আমি এনে কেউ কব বাই এনি ওয়ে এনি মিন্স বাই এনি মিন্স অর্থাৎ যে কোনো উপায়রে ঠিক আছে যে কোনো উপায় তাতে কথা আছে যে কোনো উপায় বলে কলে যু সঠিক উপায় বা অসৎ উপায়েরও তা সোমাই থাকে অর্থ অসৎ উপায়েরও সোমাই থাকে অর্থাৎ ফেয়ার অ্যান্ড ফাউল মিন্স ফেয়াৰ ৱেও হ'ব পাৰে আৰু ফাউলৱেও হ'ব পাৰে সেইটো নেকি অপশ্যন ডিত আছে বাই ফেয়াৰ অ'ৰ ফাউল মেন্স ঠিক আছে বাই হুক ওৱাৰ বাইক ৱুক মানে যিকোনো উপায়েৰে লাগিলে এইটো ফেয়াৰ ৱে হওক আৰু ফাউলৱেও হওক কিন্তু যিকোনো উপায়েৰে বুজায় বাই ইউজিং হুকছ সেইটো নহয় বাই মেকিং আনাদাৰ পাৰ্চন টু ডু দি ৱৰ্ক সেইটোও নহয় বাই ইউজিং দি অপৰচুনিটি সেইটোও নহয় বাই ফেয়াৰ অ'ৰ ফাউল মেন্সৰ অৰ্থটোৱে হৈছে বাই হুক ওৰ বাইক ৰুক অপশ্যন ডি অ'কে অপশ্যন ডি ব্লু ব্লাইড ব্লু ব্লাইডটো অলৰেডি কৈছিলোঁ ব্লু ব্লাইড হ'লে কি হ'ব অৰ্থাৎ হাই ফেমিলিৰ পৰা বিলং কৰা হাইলি ফেমিলি বা ৰিচ ফেমিলিৰ পৰা বিলং কৰাটোৱে হ'ব ব্লু ব্লাইড বা নবুল ফেমিলি বুলি ক'ব পাৰোঁ ঠিক আছে নবুল ফেমিলি এ পাৰ্চন বিলংগিং টু এ মিডিল ক্লাছ ফেমিলি মিডিল ক্লাছ ফেমিলিটো নহয় এ পাৰ্চন বিলংগিং টু এন অনেষ্ট ফেমিলি ফেমিলিও নহয় এ পাৰ্চন বিলংগিং টু এ প'ৰ ফেমিলি প'ৰ ফেমিলিও নহয় এ পাৰ্চন বিলংগিং টু হাই ফেমিলি টু এ হাই ফেমিলি হাই ফেমিলিটো হ'ব অ'কে হাই ফেমিলি ঠাইত ক'ৰবাত ৰিচ ফেমিলিও থাকিব পাৰে ক'ৰবাত নবুল থাকিব পাৰে কি থাকিব পাৰে ৰিচ থাকিব পাৰে আদাৰ ৱাইজ নবল ফেমিলি থাকিব পাৰে অ'কে অপশ্যন ডি হ'ব কাম টু লাইট কাম টু লাইটৰ মিনিংটো কি কাম টু লাইট আৰু ব্ৰিং টু লাইটৰ মিনিংটো প্ৰায় একেই প্ৰায় একেই মানে একেই চিমিলাৰ হয় আৰু ছেইমে হয় চিমিলাৰ নহয় ছেমেই হয় ব্ৰিং টু লাইট ব্ৰিং টু লাইট পোহৰলৈ অনা বা প্ৰকাশ পোৱা ৰিভিল আছিলে হয়নে এনেই আমি যদি চাবলৈ যাওঁ ব্ৰিংক টু লাইট মানে কি পোহৰলৈ অনা আৰু কম টু লাইট কাম টু লাইট অৰ্থাৎ ৰিভিল বা ডিচক্ল'জ হোৱা কি হোৱা ৰিভিলৰ ডিচক্ল'জ ঠিক আছে ডিচক্ল'জ ৰিভিলৰ ডিচক্ল'জ কোনটো হ'ব অপশ্যন টু লাইট এন নহয় টু শ্ব' হিড এন এংগা নহয় টু ৰিভিল অপশ্যন চি অ'কে অপশ্যন চি ইয়াত আমি পাইছিলোঁ নহয় কামটো কি কয় ব্ৰিংক টু লাইট পাইছিলোঁ হয় নাই ব্ৰিংক টু লাইট কোনটোত পাইছিলোঁ ব্ৰিংক টু লাইট কোনটোত আছিলে জানো ব্ৰিংক টু লাইট ব্ৰিংক টু লাইট সেইটো ব্ৰিংকু লাইটৰ কি আছিলে ডিচক্ল'জ ইয়াত অপশ্যনটো ডিচক্ল'জ দিয়া আছিলে আৰু তাৰ অৰ্থ ৰিভিো হয় ঠিক আছে আৰু তাত আপোনালোকে চাব তাত অপশ্যন কোনটো দিয়া আছে তাত আকৌ ডিচক্ল'জ দিয়া নাই তাত আকৌ ৰিভিল দিয়া আছে গতিকে কনফিউজ নহ'ব ডিচক্ল'জ আৰু ৰিভিল যিকোনো এটা থাকিব পাৰে অ'কে ডিচক্ল'জৰ ৰিভিল যিকোনো এটা থাকিব পাৰে এইটো ইয়াত ৰিভিল দিয়া আছে গতিকে কাম টু লাইটৰ মিনিংটো হ'ব ৰিভিল প্ৰকাশ পোৱা কিবা এটা বস্তু প্ৰকাশ পোৱা পোহৰলৈ অহাটোৱে হৈছে কাম টু লাইট টু বি নোন যাৰ অৰ্থ হৈছে ইয়াত এডিচনেল ইনফৰ্মেশ্যন দিয়া আছে টু বি নোন অৰ্থাৎ জনাজাত হৈ যোৱা আৰু প্ৰকাশ পোৱা মানে জনাজাত হৈ যোৱা আজি বিশটা কুৱেশ্যনেই আছিলে আশা কৰিছোঁ কুৱেশ্যনকেইটা আপোনালোকে ভাল পাইছে আৰু যদি পি ডি এফটো লাগে অলৰেডি ক'লোৱেই পুনৰ আকৌ এবাৰ কৈ দিছোঁ আৰ জে টি আণ্ডাৰ স্ক'ৰ অধ্যয়ন টেলিগ্ৰাম চেনেলটো ভিজিট কৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত গৈ পিনে পি ডি এফটো লৈ ল'ব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি যিটো বেলাইকন আছে সেইটো ক্লিক কৰি থ'ব কাৰণ ইয়াৰ পিছত আমি ক্ৰমান্বয়ে আৰু কেইটামান ইডিয়ামছ আৰু ফ্ৰেজেছ লৈ আহিম